হেল্ল' ভিউৱান কেইদিনমান ধৰি যে বিয়া খালোঁ আপোনালোকে সকলোৱে গমেই পাইছে আৰু ভাবিলোঁ এতিয়া আৰু বহুত দেৰি হৈ গ'ল ভিডিঅ'টো অকণমান আপোনালোকলৈ বুলি আগবঢ়াই দিওঁ আমি গৈছিলোঁ হালধিৰ চেৰিমনিৰ দিনাখনেই সেইদিনা গৈ পায়েই একেবাৰে ভাতৰ কাঁহীত বহিছোঁ যিহেতু যোৱাই গৈ পাওঁতে আমাৰ বহুত বেছি দেৰি হৈছিলে গৈয়ে ভাতখিনি খায়েই কইনাৰ ঘৰলৈ বুলি হালধিৰ কাপোৰ দিবলৈ বুলি ওলালোঁ এইফালে কইনাৰ ঘৰ ওচৰতে যিহেতু আহিয়ে পালোঁ আহিয়ে ঘৰ আমাৰ দৰাৰ ঘৰৰ পৰা পাতি এখন লৈ অহাৰ নিয়ম পাতিখন আনি পাৰি দিলোঁ আৰু এইফালে এতিয়া কইনাৰ হালধিৰ কাৰণে যিখিনি বস্তু লৈ অহা হৈছে গোটেইখিনিয়ে ধুনীয়াকৈ তাইক পিন্ধাই থৈ যোৱা হ'ব আৰু ঠাণ্ডা দিনত যে কিমান কষ্ট কাপোৰ খুলি আকৌ কাপোৰ পিন্ধোৱা বৰ কষ্ট এইফালে ঠাণ্ডাও কেনেকুৱা গাঁৱৰ ফালেতো আৰু বেছি ঠাণ্ডা এইফালে তাইৰ কাৰণে যিখিনি হালধিৰ কাৰণে কাপোৰ কানি অনা হৈছে গোটেইখিনি বস্তুৱে তাইক ধুনীয়াকৈ পিন্ধোৱা হৈ গ'ল আৰু তেল চেল আনিছিলে গোটেইখিনি তাইকো লগাই দিলে লগতে বুঢ়া মানে বুঢ়ী মানুহবিলাকেও লগাই দি আমি ঘৰলৈ বুলি আহি এইফালে আকৌ দৰাক হালধি লগোৱাৰ নিয়ম আৰম্ভ কৰা হৈ গৈছে আৰু এইফালে কিবা কিবি নিয়মসমূহ থাকে ন সেইবিলাক সকলোৱে কৰি আছে নিয়মবিলাক যিহেতু বহুত কিবা কিবি নিয়ম থাকে দিয়কচোন সেইবোৰ আমি আৰু ইমান নাজানো গতিকে আপোনালোকক ভিডিঅ'ৰ মাধ্যমেৰে অকণমান দেখুৱাই দিছোঁ এনেকৈয়ে আৰু চাই ল'ব এইফালে পাঁচজনে এনেকৈ আঙুঠি তেল দিয়া নিয়ম এইটোও বাৰু কিয় দিয়ে মই সেইটোও নাজানো দেই কেতিয়াবা জানিলে নিশ্চয় আপোনালোকক জনাম এইফালে ঠাণ্ডাত গাত লগাইছে হালধি যিহেতু দৰাজন মোৰ মামা হয় সেয়েহে মামা বুলিয়ে ক'লোঁ আৰু এইফালে ঠাণ্ডাত মামাৰ পূৰা কঁপি আছে ইমান ঠাণ্ডাত পুৰা এখন গেঞ্জি এখন ধুতি পিন্ধিহে হালধি লগাই আছে কিমান যে কঁপি আছিলে দেখি মোৰ সঁচাকৈ বহুত বেছিয়ে বেয়া লাগিছিলে উপায় নাই যিহেতু বিয়া পাতিব অকণমানতো কষ্ট কৰিবই লাগিব নহয় জানো এইফালে নিয়মসমূহ কৰি আছে আৰু এনেকুৱা হালধি লগোৱাৰ নিয়মটো আমাৰ পাঁচবাৰ কৰিব লাগে মানে আজি ৰাতি এবাৰ হ'ব আৰু যিহেতু অহাকালি ৰাতিলৈহে বিয়া পাতিবলৈ যাব সেয়েহে তেনেকৈ পাঁচবাৰ কৰিব লাগিব এইফালে পিছদিনাখনৰ ভিডিঅ' হালধি জালধি লগাই পূৰা ইয়েল্লো ইয়াৰ্লো হৈ আছে হাঁহিও পূৰা মুখত বিয়া পাতিব আৰু কি লাগে নহয় জানো এইফালে পেণ্ডেলৰ কামো চলি আছে সম্পূৰ্ণ হোৱাই নাই ইফালে সকলো বস্তু বাহানি ৰেড দি আৰু এইফালে মনুৱে ঝাৰু দি আছে খোৱা জেগাখিনি আৰু গাঁৱৰ ফালে এটা বস্তু বৰ ভাল লাগে লক্ষ্য কৰিবচোন আপোনালোকে কিবা এটা পাতিলে ল'ৰাসকলে মানে একেবাৰে মিলি জুলি কামখিনি কৰি দিয়ে আৰু এইফালে দেখিছেনে নাই হালধিৰ নামত কাজল খেল ওলাই দিছে আৰু আপোনালোকৰ কাৰ কাৰ ফালে এনেকুৱা হয় হালধি খেলাৰ নামত কাজল দেখিছেনে নাই হান্দিৰ পৰা একেবাৰে ঘুহি ঘুহি কাজল উলিয়াইছে মানে এইবোৰ খেলিব আৰু এই ক্ষেত্ৰত ছোৱালীসকলক মহিলাসকলক হালধি দিবলৈ একেবাৰে মনা কৰি দিয়া হৈছে কাৰণ ছোৱালীসকলে মহিলাসকলে কিমান টকা খৰচ কৰি বিয়াৰ নামত পাৰ্লাৰত গৈ মুখ চুখ ঠিক কৰি লৈ আহিছে তাতে যদি আৰু কাজল খোঁহা হয় কি হ'ব অৱস্থা সেয়েহে তেওঁলোকক আগতীয়াকৈ কৈ দিয়া হৈছে যাতে নিদিয়ে আৰু ল'ৰাসকলে পূৰা ভূত বনি গৈছে আৰু গাইছ এইফালে ৰাতি ভাত অকণমান ৰৈ গৈছিলে অকণমান নহয় বহুত বেছিয়ে সেয়েহে ভাতখিনি পেলাই দিয়াতকৈ এটা প্লেনিং বনালোঁ যে ভাতখিনি ধুনীয়াকৈ বন্ধাকবিৰে ফ্ৰাইড ৰাইচ বনাই দিয়া যাওক সকলোৱে খাই দিব যিহেতু তাতে বহুতখিনি মানুহ আছে আৰু কাম কৰা মানে লাগি ভাগি দিয়া ল'ৰাসকলো আছে সেই সকলোকে ভাতখিনি ধুনীয়াকৈ ফ্ৰাই কৰি দিলেহে চাওঁচোন কিমান চেল হয় আৰু এয়া মুনো আবা মই আমি তিনিজনেই মিলি কিনে গোটেইখিনি ধুনীয়াকৈ শেষ কৰিলোঁ কামখিনি আৰু গাইজ ইমান মজাকে খাইছে সকলোৱে মানে সকলোৱে খাই বৰ তৃপ্তি লাভ কৰিছে এইফালে সকলোৱে হালধিৰ নামত ৰং খেলি পুৰা উৎপাত আৰু বকু অকণমান নিদিয়া নহয় বুকু দি দিছে এইফালে আকৌ দিনত ময়ো অকণমান মামাৰ লগত নিয়মটো কৰিলোঁ এনেকৈ চাউলেৰে চুমা লোৱা নিয়মটো এইটোও কিয় কৰে সেইটোও মই নাজানো দেই কোনোবাই যদি জানে মোক জনাব দেই প্লিজ আৰু মই যদি কেতিয়াবা জানো নিশ্চয় আপোনালোকক জনাম এইফালে সকলো নিয়ম নীতি কৰি আহিলোঁ অলপ ডান্স কৰিবলৈ পথাৰত সকলোৱে যিহেতু অকণমান নাচি আছে আৰু গানো ইমান লগাই দি আছে গতিকে গাটো আৰু নৰলে আহিয়ে গ'লোঁ এইফালে ছোৱালী আৰু মাহীকে ৰংঘেলাত লাগি গ'ল কি প্ৰগ্ৰেম ইয়াতে সমাপ্ত আৰু ভিডিঅ'টো চাই কেনে পালে আপোনালোকে জনাব দেই নেক্সট ভিডিঅ' আহি আছে